বন্ধু বান্ধৱীসকল শাওণ মাহত শিৱলিংগত কি ঢালিলে কি ফল মিলে তাৰ এই দুটামান কথা লৈ আপোনালোকৰ ওচৰত উপস্থিত হৈছোঁ বন্ধু বান্ধৱীসকল হিন্দু ধৰ্মশাস্ত্ৰত শাওণ মাহটিক মহাদেৱক পূজা কৰাৰ উত্তম সময় বুলি গণ্য কৰা হয় লগতে এই মাহটিত ব্ৰত ধাৰণ কৰি উপবাসে থাকিলে নিজৰ মনৰ অভিষ্ট সিদ্ধি হয় বুলি কোৱা হয় ব্ৰত ধাৰণৰ বা ব্ৰতৰ সময়ছোৱাত কি খাদ্য গ্ৰহণ কৰিব সেয়া ঠাই ভেদে সংস্কৃতি আৰু লোকাচাৰ অনুসৰি ভিন্ন যেন দেখা যায় কিছু কিছু লোকে সমগ্ৰ শাওণ মাহটিতেই নিৰামিষ আহাৰ গ্ৰহণ কৰি ব্ৰত ধাৰণ কৰে কিন্তু অধিকাংশক ভক্তক শাওনৰ প্ৰতিটো সোমবাৰে উপবাসে থাকি ব্ৰত পালন কৰা দেখা যায় গতিকে জানো আহক এই শাওন মাহটিত মহাদেৱৰ ওচৰত বা শিৱলিংগত কি ঢালিলে কি ফল মিলে শাওণ মাহত শিৱলিংগত অভিষেক কৰিলে আমাৰ আত্মা বা মন শুদ্ধ হয় নি সন্তান দম্পতীসকলে সুগন্ধিযুক্ত পানীৰে মহাদেৱক অভিষেক কৰি সন্তান প্ৰাপ্তিৰ আশা কৰিব পাৰি বেল ফল তথা আন নবদ্য প্ৰদানেৰে আৰোগ্য কামনা কৰিব পাৰে গাখীৰৰ দ্বাৰা অভিষেক কৰিলে মনৰ শান্তি ঘূৰাই পাব পাৰে ঘি আৰু কুঁহিয়াৰ ৰসৰ দ্বাৰা মহাদেৱক অভিষেক কৰিলে সম্পদ আৰু সুখ প্ৰাপ্তি ঘটে ভাং অৰ্পণ কৰি শত্ৰুৰ ওপৰত জয়লাভ তথা মনৰ আশা পূৰ্ণ হোৱাৰ আশা কৰিব পাৰি সৰ্বশেষত গংগাজল অৰ্পণেৰে আমি মৃত্যুৰ পিছত মুখ্য লাভ কৰিব পাৰোঁ সেয়েহে এইকেইটা বস্তু যদি শাওণ মাহত শিৱলিংগত নিবেদন কৰিব পৰা যায় তেন্তে মহাদেৱৰ বিশেষ কৃপা